Halo. হেল্ল' ককাই, অঁ ইয়াত আমাক একদম এতিয়াই আহিছিলে মাৰিবলৈ। ককাই কি কৰিম, আপোনালোকে সোনকালে কৰক না, আমাক ইয়াৰ পৰা বচাই নিয়ক না, আমাক কিমান দুখ লাগিছে। কোন জেগাত আছো এতিয়া? জিলাখনৰ নামটো কচোন। জিলাখনৰ নাম দাপৰজু ন? ঠিক আছে, হ'ব দে। থানাখনৰ নামটো জান নি? ওচৰত কোনখন থানা আছে? থানা দাপৰজু আছে, দাপৰজু তাতে থানা কেম্প চেম্প চব আছে। অঁ অঁ ঠিক আছে, হ'ব। জিলা পথাৰ পৰা আহিলে মানে চিধা দাপৰজু ক'লে মানে ইয়াতে গাড়ী আহে। ইটানগৰ হৈ আহিলেও আহিব পাৰিব, চিন্তা কৰিব নালাগে। মই হেৰি অসম আৰক্ষী লগত পাতিছো তহঁতৰ কথা। সিহঁতক ইয়াৰ পৰা মোৰ ইয়াৰ পৰা ওলাই নিলে সিহঁতক বহুত পিটিব, গম পাইছে নাই? অঁ অঁ ইয়াত আহি মানে এতিয়া দম দি থৈ গ'ল, মানে গধূলি যেনেকৈ হ'লেও যাবি বুলি কৈ আছে। এক বছৰ হোৱাই নাই বুলি কৈছে। এক বছৰ আমাৰ হৈ গ'ল, আমি এই এই মাহতে আহিছিলো, তাতে মছজিদত গুটি পঢ়ি আছিলো। লাঠি চাই আছিলে, মোক চাই সি মানে অলপমান কোচ খাই গ'ল, মাৰিব নোৱাৰিলে। মই কেইটামান কথা ক'লো যে ঠিক আছে, হ'ব দে। হেল্ল' হেল্ল' ককাই, অঁ ইয়াত আমাক একদম এতিয়াই আহিছিলে মাৰিবলৈ। ককাই কি কৰিম, আপোনালোকে সোনকালে কৰক না, আমাক ইয়াৰ পৰা বচাই নিয়ক না, আমাক কিমান দুখ লাগিছে। কোন জেগাত আছো এতিয়া? জিলাখনৰ নামটো কচোন। জিলাখনৰ নাম দাপৰজু ন? ঠিক আছে, হ'ব দে। থানাখনৰ নামটো জান নি? ওচৰত কোনখন থানা আছে? থানা দাপৰজু আছে, দাপৰজু তাতে থানা কেম্প চেম্প চব আছে। অঁ অঁ ঠিক আছে, হ'ব। জিলা পথাৰ পৰা আহিলে মানে চিধা দাপৰজু ক'লে মানে ইয়াতে গাড়ী আহে। ইটানগৰ হৈ আহিলেও আহিব পাৰিব, হ'ব, চিন্তা কৰিব নালাগে। মই হেৰি অসম আৰক্ষীৰ লগত পাতিছো তহঁতৰ কথা। সিহঁতক ইয়াৰ পৰা মোৰ ইয়াৰ পৰা ওলাই নিলে সিহঁতক বহুত পিটিব, গম পাইছে নাই? অঁ অঁ ইয়াত আহি মানে এতিয়া দম দি থৈ গ'ল, মানে গধূলি যেনেকৈ হ'লেও যাবি বুলি কৈ আছে। এক বছৰ হোৱাই নাই বুলি কৈছে। এক বছৰ আমাৰ হৈ গ'ল, আমি এই এই মাহতে আহিছিলো, তাতে মছজিদত গুটি পঢ়ি আছিলো। হেল্ল' লাঠি চাই আছিলে, মোক চাই সি মানে অলপমান কোচ খাই গ'ল, মাৰিব নোৱাৰিলে। মই কেইটামান কথা ক'লো যে ঠিক আছে, হ'ব দে।